নমস্কাৰ মই হিৰণ মই আপুনি চাই আছে দা অপিনিয়ন যোৱা 9 ডিসেম্বৰত অৰুণাচল প্ৰদেশৰ টাৱাংৰ ভাৰত চীন সীমান্তত সংঘটিত হৈছিল ভাৰতীয় সেনা আৰু চীনৰ পিপলছ লিবাৰেশ্যন আৰ্মিৰ সেনা জোৱানৰ মাজত হতাহতি এই সন্দৰ্ভত মংগলবাৰে অৰ্থাৎ আজি সংসদত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কয় যে ভাৰতীয় সেনাই অৰুণাচল প্ৰদেশৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰ সলনি কৰাৰ প্ৰচেষ্টা চলাইছিল আৰু ভাৰতীয় সেনাই ইয়াক প্ৰতিহত কৰি পিপলছ লিবাৰেশ্যন আৰ্মি অৰ্থাৎ PLA জোৱানক পিছুৱাই যাবলৈ বাধ্য কৰাইছিল এই হতাহতিত ভাৰত আৰু চীন দুয়ো দেশৰ জোৱান কিছু পৰিমাণে আহত হৈছিল বুলি তেওঁ উল্লেখ কৰিছে কেনেদৰে সূত্ৰপাত হৈছিল এই হতাহতি প্ৰতিৰক্ষা মন্ত্ৰীজনে লোকসভাত প্ৰদান কৰা তথ্য অনুসৰি 9 ডিচেম্বৰত PLAৰ সৈন্যই অৰুণাচল প্ৰদেশৰ টাৱাং ছেক্টৰৰ য়াংছে অঞ্চলত LAC-ৰ ওপৰেৰে আক্ৰমণ চলাইছিল একপক্ষভাৱে সীমাৰ অৱস্থান সলনি কৰাৰো চেষ্টা কৰিছিল চীনা সেনাই ভাৰতীয় সৈন্যই চীনৰ এই প্ৰচেষ্টাক দৃঢ়তাৰে প্ৰতিহত কৰিছিল বুলি উল্লেখ কৰিছে লগতে কৈছে যে আমাৰ সেনাই অতি সাহসেৰে PLAৰ আক্ৰমণ বন্ধ কৰি তেওঁলোকক ঘূৰি যাবলৈ বাধ্য কৰাইছিল এই হতাহতিত দুয়োপক্ষৰ কিছু জোৱান কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হয় যদিও এজনো ভাৰতীয় জোৱান নিহত বা গুৰুতৰভাৱে আঘাত হোৱা নাই 11 ডিচেম্বৰত ভাৰতীয় সেনাবাহিনীৰ স্থানীয় শীৰ্ষ সেনা বিষয়াই চীনৰ সমকক্ষৰ সৈতে ফ্লেগ মিটিং অনুষ্ঠিত কৰি চীনক সীমান্তত শান্তি বজাই ৰাখিবলৈ আহ্বান জনায় লগতে ৰাজনাথ সিঙে কূটনৈতিক পৰ্যায়তো চীনৰ সৈতে এই বিষয়টো উত্থাপন কৰিছে বুলি উল্লেখ কৰিছে আনহাতে দ্য ইণ্ডিয়ান এক্সপ্ৰেছৰ এটা প্ৰতিবেদন অনুসৰি দুয়োপক্ষৰ জোৱানসকলে লাঠি আৰু বেটেৰে উভয় পক্ষকে প্ৰহাৰ কৰে আনহাতে এই সংঘৰ্ষত আহত ভাৰতীয় জোৱানকেইজনক গুৱাহাটীৰ এখন চিকিৎসালয়ত চিকিৎসা কৰি ইতিমধ্যেই সুস্থ হৈ উঠিছে বুলি জানিব পৰা গৈছে উল্লেখযোগ্য যে 2020 চনৰ জুন মাহত পূব লাডাখত সংঘটিত হোৱা গালৱান কাণ্ডৰ পিছত ভাৰতীয় সৈন্য আৰু PLAৰ মাজত হোৱা এইটোৱে আছিল আটাইতকৈ ওচৰৰ পৰা হোৱা হতাহতি আনহাতে 12 ডিচেম্বৰত সেনাৰ ফালৰ পৰা এক বিবৃতিযোগে কৈছে যে মুখামুখি হোৱাৰ ফলত দুয়োপক্ষৰ কম সংখ্যক জোৱান সামান্য আঘাতপ্ৰাপ্ত হয় লগতে দুয়োপক্ষই লগে লগে অঞ্চলটোৰ পৰা আঁতৰি যায় ভাৰত আৰু চীনা সেনাৰ মাজত ক'ত আৰু কেনেকৈ সংঘটিত হৈছিল এই হতাহতি 9 ডিচেম্বৰ পুৱা প্ৰায় 3 বজাত পূব টাৱাঙৰ য়াংছে নামৰ এটা বিন্দুৰ ওচৰৰ টাৱাং উচ্চতাত LAC-ৰ কাষৰ নুল্লাত সংঘটিত হয় এই সংঘৰ্ষ সামৰিক সূত্ৰ অনুসৰি LAC-ৰ এই অংশটো দুয়োপক্ষৰ মাজত বিতৰ্কিত অঞ্চলৰ ভিতৰত অন্যতম নুল্লাৰ দুয়োফালে ভাৰতীয় আৰু চীনা সৈন্যই অৱস্থান কৰি আছিল যদিও নিশা প্ৰায় 300 চীনা সৈন্যই ভাৰতৰ সীমা অতিক্ৰম কৰিব বিচাৰিছিল চীনৰ এই উলংঘাৰ বিষয়ে কোনো সতৰ্কবাণী নাছিল যেতিয়া ভাৰতীয় সেনাক আক্ৰমণ কৰে লগে লগেই 70ৰ পৰা 80জন ভাৰতীয় সৈন্যই নিশাৰ ভাগতে চীনা সেনাক পিছুৱাই পঠায় কেইবাঘণ্টা ধৰি লাঠি আৰু বেটৰ সহায়ত হতাহতি হোৱা বুলি প্ৰকাশ পাইছে দ্য ইণ্ডিয়ান এক্সপ্ৰেছৰ এখন প্ৰতিবেদন লগতে দ্য ইণ্ডিয়ান এক্সপ্ৰেছৰ প্ৰতিবেদন অনুসৰি অৰুণাচল প্ৰদেশৰ টাৱাঙৰ LAC-ৰ কাষৰ কিছু অঞ্চল আছে সেই অঞ্চলসমূহ দুয়োপক্ষই নিজৰ বুলি দাবী কৰে 2016 চনৰ জুন মাহতো চীনৰ দ্বাৰা এনেধৰণেই উলংঘনৰ ঘটনা সংঘটিত হৈছিল দ্য ইণ্ডিয়ান এক্সপ্ৰেছৰ সেই প্ৰতিবেদনৰ মতে চৰকাৰৰ এক শীৰ্ষ সূত্ৰই জনোৱা অনুসৰি PLAয়ে কৰা উলংঘাৰ পূৰ্বৰ পৰিকল্পনা অঞ্চলটোত বৰফ পৰাৰ বাবে এই সময়ত টহল দি থকা ভাৰতীয় সৈন্যৰ একাংশ সেই স্থানৰ পৰা আঁতৰি অহাৰো সময় হৈছিল লগতে দাস ডাৱৰে অঞ্চলটো আৱৰি থকাৰ বাবে ভাৰতীয় উপগ্ৰহসমূহে সীমান্তৰ ছবি লোৱাটো প্ৰত্যাহ্বানজনক হৈ উঠিছিল